আজি যদি মই তাক প্ৰপোজ কৰিব নোৱাৰো ন তে মোৰ নাম দৰ্জ নহয় বে ওই অভি ওই অভি ওই অভি কি হলো কি হৈ মানছি আছ তোৰ মালটো আহিছে গক গক তোৰ কা কথা কৈছ পিজিন দে একো বুজিয়ে পোৱা নাই কেবা নজনাটো হৈ নাই দেখা পাইছ তেতিয়া একেবাৰে কলিয়া কৃষ্ণ হৈ গ'ল আৰু স্মিতাৰ কথা কৈছে আকৌ